ঠিক আছে, হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি মই এনে এখন ঠাইত গৈ আছোঁ য'ত মই অকলে এঘণ্টা থাকি গুচি আহোঁ। এই ঠাইখিনি আছে মানে প্ৰব্লেম হয় অলপ, পাহৰি পাহৰি যাওঁ। নতুনকৈ ইউটিউব চেনেল খুলিছোঁ ন, এই ঠাইখিনি আছে ৰমেনহঁতৰ বাৰীৰ পিছফালে। কথা এটা কওঁ, কাকো নকওঁ, এই ঠাইখিনি মই সদায় হাগিবলৈ যাওঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব, শেষত বহুত ভাল লাগিব। মই এতিয়া গৈ আছোঁ, এইটো তামুলি দেখোন বহুত ডাঙৰ এইটো ইউটিউবাৰ। ইয়াৰ লগত ভিডিঅ' এটা বনাব পাৰি, ফেমাছ হৈ যাম বে। মই আপোনাৰ বিগ ফেন। আপুনি যে আপোনাৰ যে শ্বৰ্ট মানে ভিডিঅ'বিলাক বনায়, কমেডিবিলাক ভাল লাগে আপোনাৰ। আপুনি বহুত ইমান ভালকৈ মানে ফাইটবিলাক আপোনাৰ বনাই মানে ভাল লাগে চাই। এই যে মাছ আপুনি যে এটা বনাইছিলে হাঁহো, তাতে এটাক যে একে ঘুচাই যে মাৰি যে বগাই দিছে যে, সেইটো মানে ভাল লাগিছে। ইয়াৰ ৰহস্য আছে, মই সদায় হলিছ খাওঁ ন, শক্তি নালাগিব পাৰে, জোচিলা মানুহটো জোচিলা হয়। হয়, ভাল লাগিল আপোনাক লগ পাই। আৰু মানে আপোনাৰ মানে মানে আপোনাৰ প্ৰতিটো মানে ভিডিঅ' মানে চাই ভাল পাওঁ মানে, মানিছোঁ। কিন্তু হাইটবিলাক মানে কেনেকৈ বনায়, ইমান মানে চাউথ হিচাপত বনাই মানে আপুনি ভাল লাগে। হাইটবিলাকতো ৰহস্য আছে ন, হয় হয়। হাইট মই এটা ফাইটত দুঘণ্টা তিনিঘণ্টা লগাই দিওঁ, গম পাইছা? তোমালোকৰ কাৰণে কিমান কষ্ট কৰোঁ, ৰিয়া কৰি মই লেঙে ফুৰিছোঁ, আঙুলি ইয়াত ভাঙি গৈছে, লেঙে ফুৰিছোঁ, বহুত কষ্ট পাইছে আপুনি, বহুত কষ্ট পাইছে। লগত থাকিলে বে তামুল বস্তু লগত, তামুল দা আপোনালোক চেল্ফি এখন উঠিব লাগিছিলে, আপোনাৰ ডিচিশ্যন মই পাহৰি গ'লো। চেল্ফি এখন এটা মানে ৰেডমি কিয় বহি গৈছে কৰিলে, এইটো এনেই লেবেল দি থাকে। আইফোন নাই, ইয়াৰ জিঅ' মোবাইলহে আছে। দাদা একো কোৱা নাই, চেল্ফি উঠা নাই, নাথাকো নাই, মই জিঅ' মালো চেল্ফি নাথাকো, জানাব পাৰিলা চালা মক্কেল। টাইম লছ কৰিলে, মোৰ আজি শ্বুটিং আছিলে।